এখন দলং অবস্থা ঘনক পলং স্থান বোকাখাতৰ জাপৰি পথাৰ হয় আপুনি ঠিকই শুনিছে মন্ত্ৰী অতুলৰ সমষ্টি এয়া কাগজে কলমে কথাত বোকাখাতত উন্নয়নে উন্নয়ন কিন্তু কামৰ বেলিগা নাই সমষ্টিৰ উন্নয়নত গুৰুত্ব নাই অতুলদাৰ অতুলতা ব্যস্ত আধাৰশিলাতহে আমি দেখুৱাইছো বোকাখাতৰ উন্নয়ন হয় বিধায়কগৰাকীৰ উন্নয়নৰ নমুনা এয়া নিৰ্বাচনৰ পূৰ্বে প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই দিয়া অতুল বৰাই বিগত পাঁচটা বছৰে এদিনো অহা নাই জাপৰি পথাৰৰ এই অঞ্চললৈ নিৰ্বাচনৰ পূৰ্বে ৰাইজৰ হাতে মাটিতে বহি সংকল্প লৈছিল অতুল বৰাই কৈছিল মোক ভোট দিয়ক মই ৰাস্তা দলং সকলো কৰি দিম কিন্তু নহল ৰাইজে ভোট দিলে ঠিকেই অতুল বৰাইহে ৰাখিব নোৱাৰিলে নিজৰ প্ৰতিশ্ৰুতি কাৰোবাৰ বেমাৰ হলে এইখন ভঙা দলঙেৰে হয় ভাঙি তুলি নহয় ঠেলাত কঢ়িয়াব লাগে ৰোগী আকৌ আহিছে নিৰ্বাচন ৰাইজ ক্ষোভিত হৈ আছে মিথ্যাচাৰত লিপ্ত অতুল বৰাৰ বিৰুদ্ধে ৰাইজৰ স্পষ্ট দাবী আমাক দলং দিয়ক কিন্তু ৰাইজৰ দাবীয়ে মন্ত্ৰী ডাঙৰীয়াক চুব পাৰিব নোৱাৰে সেয়া সময়হে কব আমি সৰু অৱস্থাৰ পৰাই দলং দেখিছোঁ দলং অৱস্থা এইটোৱেই আৰু অতুল বৰাও ইলেকশ্যনৰ সময়ত আহিল যেতিয়া অতুল বৰা এম এল এ উঠে তেতিয়া আহি ইয়াত এজেগাত মাটিত বহি তেখেতে কৈ যায় যে এই দলংখন মই দিছোঁ কিন্তু আজিলৈকে নহ'ল আৰু সেই দিন তাৰিখৰ পৰা তেখেত ইয়াত ভৰি দিয়াহিও নাই জেগাখন হয় জাপৰি পথাৰ বেৰানী উৎসৱৰ দলং এইখন দলং আজি প্ৰায় মানে 20 বছৰ ওপৰ এনেকৈ ৰাইজে পৰিশ্ৰম কৰি বাঁহৰ দলং বনালে তাৰপৰা কেইবিপাৰ মানুহ পানীত সৰি সৰি পৰিছে বাইকৰ সৈতে তাৰপৰা মানুহ ইপাৰ এতিয়া আমি চব্জি বেপাৰী ইপাৰৰ পৰা চব্জি ইপাৰ আনি পেলাই বেপাৰ চেপাৰ কৰিব বহুত অসুবিধা হয় আমি বাগান বজাৰ কৰোঁ হেৰি বোকাখাত যাওঁ সেইফালে আবেদন কেইবিবাৰো কৰা হ'ল কিন্তু আজিলৈকে দৰং হোৱা নাই অতুল বৰাদেৱগুৰিতো কেইবিবাৰ আবেদন কৰা হৈছে কিন্তু বাঁহৰ কাৰণে 2-4 টকা পইচা দিয়ে তাৰপিছত আৰু কোনো হেৰি নাই বোকাখাতৰ পৰা আহিছোঁ ঘৰলৈ যাম এতিয়া জাপৰি পথাৰ এইখন দলঙেদি তেনেকৈ আহিছোঁ আৰু ভগা দলঙে দলং দিম বুলি কৈছিলে দিয়াই নাই বেমাৰ আজাৰ হ'লে গাড়ী নাযায় ৰাস্তা পদূলি ভাল নহয় কষ্ট হয় আৰু দাঙি আনিব লাগে ঠেলাত আনিব লাগে ঘৰ ইয়াত জাপৰি পথাৰত 20 বছৰ আগৰে বোলে ল'ৰাটো জঞ্জিচ হৈছিলে হৈ পেলাই এতিয়া এনেকৈ লাভ ইউ ৰিজৰ্ট কাজিৰঙা For assistance and bookings, talk to 8822231163. This news is sponsored by United 21 Hotel and Resort Kajiranga. For assistance and bookings, talk to 8170011344.